নমস্কাৰ পবিত্ৰ মজুমদাৰ ইউটিউব চেনেললৈ মই প্ৰণালী আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ এটি আমৰ আচাৰৰ ৰেচিপি লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে এই আচাৰবিধ বনাই খাই ভাল পাব। ময়ো খুব ভাল পাইছোঁ, সেইকাৰণে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আচাৰখিনিৰ বাবে আমাক লাগিব আমখিনি গছৰ পৰা পাৰি ধুই এনেকৈ মই পানী যাবলৈ দিছোঁ ইয়াতে। এতিয়া মই আমখিনি এখন শুকান কাপোৰেৰে গেঞ্জি কাপোৰেৰে আমখিনি এনেকৈ মুচি ল'ম, যাতে তাতে কোনো আঠা বা পানী লাগি নাথাকে। এটা এটাকৈ মই আমখিনি এনেকৈ মুচি ল'ম। ৰুকনি এখনৰ সহায়ত মই আমখিনি এনেকৈ ৰুকি ল'ম, বাকলিৰে সৈতে ৰুকি ল'ম। এতিয়া ইয়াত 2 চামুচ হালধি গুড়ি মিহলি কৰি দিম। মিহলি কৰা হৈ গ'ল। এতিয়া আমখিনিৰ পৰা বহুত পানী ওলাইছে, দেখিছে এয়া। এইখিনি ভালকৈ চেপি মই ডলা এখনত মেলি দিম। খুব জোৰকৈ চেপিব লাগিব, যাতে পানীখিনি একেবাৰে নোহোৱা হৈ যায়। এয়া চাওক, বহুত পানী ওলাইছে। আমখিনি ডলাখনত নুজুৰিলে, সেইকাৰণে মই কুলা এখনতো এনেকৈ মেলি দিছোঁ। এতিয়া মই এইখিনি ৰ'দত দিম, 4 ঘণ্টামানৰ কাৰণে ৰ'দত দি দিম। একেবাৰে শুকাই পেলাব নালাগে। 4 ঘণ্টাৰ পিছত মোৰ আমখিনি চাওকচোন, পানীখিনি ইয়াৰ গৈছে, জাষ্ট পানীখিনিহে গৈছে, আমখিনি শুকাই যোৱা নাই। চাওক, এনেকুৱা হৈ থাকিলে মানে আচাৰখিনি খাই বেছি ভাল লাগিব। শুকাই গ'লে সিমান এটা ভাল নালাগিব। চাওক, ইয়াৰ পানীখিনি নোহোৱা হৈ গৈছে। আচাৰখিনিৰ বাবে লাগিব এতিয়া আমাক মছলাৰ বাবে মই লৈছোঁ 4টা শুকান জলকীয়া, 4 চামুচ কেঁচা চফ, এচামুচ আজৱাইন গুটি লৈছোঁ, আৰু গোটা ধনিয়া গুটি 2 চামুচ লৈছোঁ, গোটা জিৰা 1.5 চামুচ ল'ম, বগা সৰিয়হ 2 চামুচ ল'ম, আৰু ক'লা জিৰা 1 চামুচ লৈছোঁ। এইখিনি এতিয়া মই শুকান টাৱা এখনত ভাজি ল'ম। একেবাৰে বেছিকৈ ভাজি নেপেলাওঁ, জাষ্ট মানে ইয়াৰ যিটো সেমেকা ভাৱ সেইটো যোৱালৈকে ভাজি ল'ম। এয়া চাওকচোন, কালাৰটো চেঞ্জ হৈছে, এইখিনি ভজা হৈ গৈছে। এতিয়া প্লেট এখনত এইখিনি মছলা ঠাণ্ডা হ'বলৈ দিম। তাৰপিছত মই গ্ৰাইণ্ডাৰত গুড়ি কৰি ল'ম। একেবাৰে মিহিকৈ গুড়ি নকৰোঁ। আচাৰখিনি মিলাবলৈ এতিয়া চৰিয়া এটা লৈছোঁ। চৰিয়াটো দেখি নাভাবিব দেই, ইমান লেতেৰা চৰিয়া লৈছে। আচলতে ৰাতিপুৱা এইটোত হাজবেণ্ডে কুন্দুলি ছিঙিছিল, সেইকাৰণে মানে হালধীয়া দাগটো লাগি আছে, তাৰ কুন্দুলিৰ আঠাটো লাগি আছে। ইয়াত কালাৰৰ বাবে 1 চামুচ মই কাশ্মীৰী জলকীয়া গুড়ি লৈছোঁ। তাত মই অকণমান হিং দিম। 1 কাপ তেল লৈছোঁ, গৰম কৰি ঠাণ্ডা কৰি, কিন্তু তেলখিনি মই দেখুৱাব মানে কেমেৰাটো মোৰ অফ হৈ গ'ল, তাৰ বাবে চৰি। জলকীয়া গুড়িখিনি মই জ্বলাৰ বাবে লোৱা নাই, কালাৰৰ কাৰণে লৈছোঁ। এইখিনি মই মিঠাতেলৰ লগত মিক্স কৰি দিম। এতিয়া খুন্দি লোৱা মছলাখিনি দিম। মছলাখিনি দিও মই ভালকৈ মিহলি কৰি দিম। এইখিনি সময়তে মই নিমখ দিব লাগিছিল, কিন্তু মই নিমখখিনি দিবলৈ পাহৰিলোঁ। মই আগতেও নিমখ দিয়া নাই যিহেতু, এতিয়া নিমখ দিব লাগিছিল, কিন্তু মই এইখিনি সময়ত নিমখখিনি দিব পাহৰি গ'লোঁ। আপোনালোকে যদি এনেকৈ বনায় এইখিনি সময়তে নিমখ দি ল'ব। আমৰ পৰিমাণ অনুসৰি মই মছলা অকণমান কম হ'ব যেন পালোঁ, সেইকাৰণে আকৌ আৰু অকণমান দি দিলোঁ। এতিয়া আমখিনি দি দিম। আমখিনি দি ধুনীয়াকৈ লৰাই দিম।
মই সঁচাকৈ কৈছোঁ আমৰ আচাৰখিনি খাই ইমানেই টেষ্টি হৈছে মানে ভিডিঅ'টোতো মই কেতিয়াবাই কৰিলোঁ আপোনালোকৰ মই দিবহে পৰা নাই মানে দুটা বয়ামত থৈছোঁ মই এটা ডাঙৰ এটা সৰু বয়ামটো মোটামুটি আমাৰ শেষেই হৈছে মানে ইমান সোৱাদ হৈছে আজিলৈকে মই যিমান আচাৰ বনাইছোঁ নহয় এইটো মানে সকলোতকৈ ওপৰত হৈছে এতিয়া মই নিমখ দিম সোৱাদ অনুসৰি মোৰ আমখিনি একেবাৰে বেছি টেঙা নহয় টেঙা মিঠা সেইকাৰণে মই নিমখ একেবাৰে বেছিকৈ নিদিওঁ এইখিনি হৈ গ'ল আপোনালোকে এবাৰ এনেদৰে বনাই চাওক সঁচাকৈ খাবলৈ খুব সুন্দৰ হৈছে চাওকচোন ইয়াৰ কালাৰটো চাওক দেখি খাও খাও লাগিছেনে আপোনালোকৰ যদি লাগিছে তেনেহ'লে সোনকালে বনাওক সোনকালে বনাবলৈ কিয় কৈছোঁ মানে আমবিলাকতো পকিবৰ হ'লেই ন আমাৰো আম আধা পকিছে গতিকে সোনকালে বনাওক বনাই ইয়াৰ টেষ্টটো মোক কমেণ্টত জনাওক আৰু সবচে ডাঙৰ কথা এইটো আচাৰ মানে বনাই লগে লগে খাব পাৰি গতিকে আপোনালোকে এনেকৈ বনাওক এবাৰ বনাই খাই চাওক মই বাৰ কৈ আছোঁ আপোনালোকক খাবলৈ সঁচাকৈ বহুত টেষ্টি হয় তো ফ্ৰেণ্ডছ মই আজিলৈ আহিছোঁ মই পুনৰ লগ পাম এটি নতুন ভিডিঅ' বা ৰেচিপিৰ সৈতে তেতিয়ালৈকে বাই বাই